বন্ধুসকল, এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এটি গুৰুত্বপূৰ্ণ ভিডিঅ'। বন্ধুসকল, এই ভিডিঅ'টোত আপোনালোকক কৃষকসকলৰ কাৰণে এটি যথেষ্ট গুৰুত্বপূৰ্ণ আঁচনিৰ বিষয়ে জনাম। যি আঁচনিত আপুনি মাত্ৰ 200 টকা জমা কৰিব লাগে আৰু 200 টকা জমাৰ পিছত আপুনি 3,000 টকাৰ পেঞ্চন পাব। আৰু এই আঁচনিত আপুনি কেনেদৰে আবেদন কৰিব বিস্তাৰিতভাৱে আপোনালোকক এই ভিডিঅ'টোত বুজাই দিম। বন্ধুসকল, মূল ভিডিঅ'টোলৈ যোৱাৰ আগতে আপোনালোকক জনাম আৰু এটা ৰিকুৱেষ্ট, এনেধৰণৰ ভিডিঅ'বোৰ চেনেলৰ জৰিয়তে নিয়মিত প্ৰভাইড কৰা হয়। বিভিন্ন ধৰণৰ আঁচনি সংক্ৰান্তীয় ভিডিঅ'বোৰ আপোনালোকে এই চেনেলত নিয়মিতভাৱে পাব। ইয়াৰ বাবে আপোনালোকক জনাইছোঁ, চেনেলটোলৈ নতুন আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে ভিডিঅ'টো ফেচবুক পেজত চালে পেজটো অনুগ্ৰহ কৰি ফ'ল' কৰিব। 200 টকা জমা কৰি কৃষকে 3,000 টকা পেঞ্চন পাবলৈ আজি আবেদন কৰক। বৃদ্ধাৱস্থা সুৰক্ষিত ৰখাৰ বাবে চৰকাৰে কৃষকসকলৰ বাবে শেহতীয়াকৈ এখন আঁচনি গ্ৰহণ কৰিছে। এই আঁচনিৰ সহায়ত বৃদ্ধ বয়সত কৃষকসকলে কাৰো ওপৰত নিৰ্ভৰ কৰিব নালাগিব। এই দিশটোৰ প্ৰতি লক্ষ্য ৰাখি ভাৰত চৰকাৰে প্ৰধানমন্ত্ৰী কিষাণ মানধন যোজনা নামৰ এটি আঁচনি গ্ৰহণ কৰিছে। আপোনালোকৰ জ্ঞাতাৰ্থে জনাওঁ যে অধিকাংশ কৃষকে এই আঁচনিখনক কিষাণ পেঞ্চন আঁচনি বুলিও জানে। কিষাণ পেঞ্চন আঁচনি আৰম্ভ কৰাৰ আঁৰৰ চৰকাৰৰ উদ্দেশ্য হৈছে ক্ষুদ্ৰ আৰু প্ৰান্তীয় কৃষকে তেওঁলোকৰ উজ্জ্বল ভৱিষ্যতৰ বাবে সহজে বিনিয়োগ কৰিব পাৰে। ইয়াৰ উপৰিও এই আঁচনিৰ লগত জড়িত কৃষকসকলে চৰকাৰৰ আন বহু সুবিধাও লাভ কৰে। কিমান বিনিয়োগ কৰিব লাগিব? চৰকাৰৰ এই আঁচনিখনত কৃষকে নিজৰ বয়স অনুযায়ী বিনিয়োগ কৰিব পাৰিব। ইয়াৰ বাবে চৰকাৰে কিছুমান মাপকাঠিও নিৰ্ধাৰণ কৰিছে, যিবোৰ তলত দিয়া ধৰণৰ। 18 বছৰ বয়সৰ কৃষকে প্ৰতিমাহে 22 টকা জমা দিব লাগিব। 30 বছৰ বয়সৰ পিছত কৃষকে এই পৰিমাণ বৃদ্ধি কৰি 110 টকা জমা কৰিব লাগিব। 40 বছৰ বয়সৰ পিছত কৃষকে 200 টকা জমা কৰিব লাগিব। কোন কৃষকে এই সুবিধা লাভ কৰিব? প্ৰধানমন্ত্ৰী কিষাণ মানধন যোজনাৰ সুবিধা দেশৰ ক্ষুদ্ৰ আৰু প্ৰান্তীয় কৃষকসকলক প্ৰদান কৰা হ'ব। ইয়াৰ উপৰিও যিসকল কৃষকৰ 2 হেক্টৰতকৈ কম মাটি আছে তেওঁলোকেও এই আঁচনিৰ সুবিধা ল'ব পাৰে। কিন্তু মনত ৰাখিব যে এই আঁচনিৰ সুবিধা পাবলৈ হ'লে 18 বছৰৰ পৰা 40 বছৰৰ ভিতৰত আবেদন কৰিব লাগিব। কিষাণ পেঞ্চন আঁচনিত বিনিয়োগ কৰা ধন 60 বছৰ বয়সৰ পাছতে কৃষকসকলে লাভ কৰিব, যি তেওঁলোকক প্ৰতিমাহে পেঞ্চন হিচাপে 3,000 টকা দিয়া হ'ব। এই ক্ৰমত তেওঁলোকে বাৰ্ধক্য ভালদৰে পাৰ কৰিবলৈ বছৰি 37,000 টকা পাব। এই আঁচনিৰ আটাইতকৈ ভাল বৈশিষ্ট্য হ'ল যে যদি কোনো কাৰণত কৃষকৰ মৃত্যু হয় তেন্তে তেওঁৰ বিনিয়োগৰ ধন তেওঁৰ পত্নীক দিয়া হয়। কিন্তু এই সময়ছোৱাত কৃষকৰ পত্নীক প্ৰতি মাহে মাত্ৰ 15,000 টকাহে পেঞ্চন হিচাপে দিয়া হয়। আঁচনিৰ বাবে প্ৰয়োজনীয় নথি পত্ৰ: আধাৰ কাৰ্ড, পৰিচয় পত্ৰ, বয়সৰ প্ৰমাণ পত্ৰ, আয়ৰ প্ৰমাণ পত্ৰ, ফাৰ্মৰ কাগজ, পাছপোৰ্ট আকাৰৰ ফটো, মোবাইল নম্বৰ আৰু বেংক একাউণ্ট নম্বৰ। আঁচনিখনত কেনেকৈ আবেদন কৰিব? যদি আপুনি এই আঁচনিৰ সুবিধা লাভ কৰিব বিচাৰে তেন্তে আপোনাৰ ওচৰৰ কমন ছাৰ্ভিচ চেণ্টাৰ CHCলৈ যোগাযোগ কৰিব লাগিব, য'ৰ পৰা সহজে আবেদন কৰিব পাৰিব। ইয়াৰ উপৰিও কৃষকসকলে ঘৰতেই বহি প্ৰধানমন্ত্ৰী কিষাণ মানধন যোজনাৰ অফিচিয়েল ৱেবছাইটত গৈ অনলাইন যোগে আবেদন কৰিব পাৰিব। তো বন্ধুসকল, আপোনালোকৰ সুবিধাৰ্থে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত আপোনালোকে ঘৰতে বহি মোবাইলত কৰিব পৰা আবেদনৰ লিংক এটি প্ৰভাইড কৰা হ'ব। আপোনালোকে যদি ইচ্ছা কৰে তাতে গৈ আপোনালোকে সহজতে আবেদন কৰিব পাৰিব। আৰু যদি আপুনি কিবা দিগদাৰি পাইছে আপুনি ওচৰৰ CHC চেণ্টাৰলৈ গৈ যোগাযোগ কৰক। সঁচাকৈয়ে এই আঁচনিটো এটা গুৰুত্বপূৰ্ণ এটা আঁচনি, কৃষকসকলৰ তেওঁলোকৰ ভৱিষ্যত সুনিশ্চিত কৰাৰ এটি গুৰুত্বপূৰ্ণ এটা আঁচনি। বন্ধুসকল, ভিডিঅ'টো ভাল লাগিলে বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব, লগতে ভিডিঅ'টো এটা লাইক কৰি দিব। আজিলৈ এৰিছোঁ, ধন্যবাদ।